Actually, আমি এখন cinema hall, কোনো cinema, 2 মিনিটৰ cinema hall কৰিব খুজিছো। যিটো মই মনৰ অৱস্থা দেখাইছো, যিটো বেমাৰ, malady, হেতু ভুল বুজা হৈছে। So, titleটো হৈছে misinterpreted malady. মোৰ সৰু এটা কাহিনী আছে। এটো এটা মনৰ অৱস্থা যিটো কোনো medical terms of definition নাই। Doctorে হেতুৰ চিকিৎসা কৰিব নোৱাৰে, medicine দি পেলে। আমি এগৰাকী বৃদ্ধ মানুহৰ মনৰ অৱস্থাটোৰ কথা এগৰাকী মাকৰ পুত্ৰৰ পৰা আঁতৰত থাকি তেওঁ মৰমৰ পৰা আঁতৰত থাকি তেওঁ মনৰ মানসিক অৱস্থা কেনেকুৱা হয় সেইটো আমি এই কাহিনীৰ জৰিয়তে আগবঢ়াই নিব বিচাৰিছোঁ আমাৰ টাৰ্নিং পইণ্ট আছিলে লোকেশ্যন হাণ্টিঙৰ ছেকেণ্ড দিনা কাহিনীটো মানে তাৰে এজন আইতা এগৰাকীৰ লগত খুব মিলিছে আমি তাৰ তেখেতৰ পৰা আমি ইনস্পিৰেশ্যনটো পাইছোঁ মোৰ মানে ল'ৰাৰ দলে মনত পৰি আছে আমেৰিকাৰ মিনাপলিছত থাকে মই হাজবেণ্ড ডেপুটি কমিশ্যনাৰ নগাঁও 92 তেওঁ ঢুকাইছে মটৰ এক্সিডেণ্ট হৈ ল'ৰাই মানে ক'লে মা দেউতাটো ঢুকালে আমি ইয়াত নাথাকোঁ মই বাহিৰলৈ যাওঁগৈ পঢ়িবলৈ তাতে মই পঢ়ি দেউতাৰ সমান মই এজন ডাঙৰ মানুহ হ'ম ঘৰ মাটি সকলোবোৰ বিক্ৰী কৰি দি দুইজন ল'ৰাকে আমেৰিকালৈ পঠিয়াই দিলোঁ আৰু খা খবৰো পাই থাকোঁ কিন্তু আজি 3 বছৰমানৰ পৰা তাৰ পৰা কোনো খা খবৰ নাপাওঁ দোকানততো মৰম চেনাই কিনিব নাপায় বোলে 1 কিলো মৰম দেচোন কোনোবাই বিক্ৰী কৰে নেকি মৰম মই কান্দি থাকোঁ চবে কয় আপুনি কিয় কান্দি আছে তেওঁ আমাৰ সন্মুখতে ভাঙি পৰিলে মই কিমান দুখত আছোঁ তুমি নতুন কাৰণে নাজানা চাগে তেওঁৰ লাইফত বহুত ট্ৰেজেডি আছে একচুৱেলি ৰিয়েল লাইফত আমি যেতিয়া লগ ধৰিছিলোঁ আইতাগৰাকীক তেওঁ আমাক যিখিনি কথা কৈছিলে সেইখিনি সেইটো মুড সেইটো চেঞ্চিবিলিটি সিমান ষ্ট্ৰংলি মই স্ক্ৰীনতো দেখাব খুজিছিলোঁ জাষ্টিফাই কৰিব খুজিছিলোঁ কাৰণ তেওঁৰ ৰিকুৱেষ্ট এটা আছিলে যে তেওঁৰ এই মেছেজটো মই ইণ্টাৰনেশ্যনেল নেশ্যনেল পৰ্যায়ত লৈ যাওঁ তাৰপিছত আমি বাকী ৰেচিডেণ্ট সকলোকো লগ ধৰি তেওঁলোকৰ কাহিনী শুনিলোঁ ককাইদেউসকলৰ লগত আমি ইণ্টাৰেকশ্যন কৰি আছিলোঁ যে কেনেকুৱা ধৰণৰ আপোনালোকৰ জীৱনত কি হৈছে ডাঙৰ ছোৱালীজনী বিয়া হৈ গ'ল সৰু ছোৱালীজনী বিয়া দিলোঁ ল'ৰাটো বাহিৰত থাকিল মিছেচ ঢুকাল মই অকলশৰীয়া হৈ গ'ল মোক চাওঁতে মানুহ নাই মই তেতিয়া নিজৰ ঘৰ বাৰী চব বিক্ৰী কৰিলোঁ লাষ্টত আহি ইয়াত আশ্ৰয় ল'লোঁ আমি এতিয়া শিশুৰ নিচিনা হৈছোঁ আৰু আমাক সেইটো কাৰণে তেওঁলোকে খেলা ধূলা কৰায় বৃদ্ধাবিলাক গাঁৱত বিশেষকৈ গাঁৱৰ তেনেকুৱা অত্যাচাৰত জৰ্জৰিত হৈ থাকে তেওঁলোকক আমি আনিব লাগিব আৰু সেইটো কাৰণে অকল এখন বৃদ্ধাশ্ৰমে কোনো কামত নাহে এই লোনলিনেছটো কটাবৰ কাৰণে ইয়াত আহিছোঁ এইটো অনলাইন চিষ্টেম অসমীয়া মানুহে বৃদ্ধাশ্ৰমত কি হ'ব অসমীয়া মানুহৰ বুঢ়া বুঢ়ীবিলাকে এজোপা বৰগছৰ নিচিনা ঘৰখনৰ গোটেই দায়িত্ব লৈ বা গোটেইবিলাক বুঢ়া বুঢ়ীবিলাকৰ মতা চলে এতিয়া কিয় হ'ব সেইটো কথা সেইকাৰণে বহুত আহিব পৰা নাছিল মোৰ ক্ষেত্ৰতো সেয়ে হৈছিল কোনোৰকম নিদিয়ে বৃদ্ধাশ্ৰমত তেওঁলোকে বোলে নাক কাণ কাটি যাব ল'ৰা ছোৱালী সেইটো কথা কিন্তু এতিয়া দেখিলোঁ হয় তেওঁলোকৰ ভুল ধাৰণা সেইটো কিন্তু যিটো মানে পৰিৱেশ লাগে সেই পৰিৱেশটো মই ইয়াত পাইছোঁ মানে আজিকালিতো আমেৰিকান কালচাৰ হৈ গৈছে এনে দিন আহি আছে না হাজাৰ হাজাৰ মানুহৰ কাৰণে বৃদ্ধাশ্ৰম মানাব লাগিব আমাৰ ইণ্ডিয়াত কিন্তু ইয়াৰ স্থলীচন উলিওৱাটো খুব টান হ'ব আমাৰ ল'ৰা ছোৱালী নাই ল'ৰা ছোৱালী বহুত দূৰ দূৰৰ হেৰি নাই কিন্তু বাকীবিলাক দেখিয়ে ভাবিছোঁ ল'ৰা ছোৱালী নহয় পাৰ মই কি ল'ৰা ছোৱালী জন্ম দিলোঁ মোলৈ পাহৰি গ'ল ছমাহ বছৰ দিনত আহিব লাগিব মাক দেউতাক দেখা কৰিব লাগিব কাৰণ মাক দেউতাই কিমান আশাৰে তেওঁলোকলৈ বাট চাই থাকে বৃদ্ধাশ্ৰম আমাৰ কাৰণে এখন নতুন দেশ নতুন পৃথিৱী আমাৰ মা দেউতাই আমাক কষ্ট কৰি বহুত ডাঙৰ দীঘল কৰিছে দে আৰ চেক্ৰিফাইচ দে আৰ হাফ পাৰ্ট অফ দেয়াৰ লাইফ অনলি ফৰ দ্য চিলড্ৰেন ইন ৰিটাৰ্ণ আমি যদি এনেকুৱা দুৰ্ব্যৱহাৰ কৰি আমি বৃদ্ধাশ্ৰমত থৈ পেলাই নাক কাণ কটাৰ দৰে এনেকুৱা মানে শ্বেমলেছ এক্ট এটা কৰোঁ নিজৰ মা দেউতাৰ ওপৰত ইমান অত্যাচাৰ কৰিব নাপায় এই প্ৰেক্টিকেল লাইফৰ কাহিনীটো আমি স্ক্ৰীণত দেখাম যে সমাজত এনেকুৱা ধৰণৰ কাহিনী আজিও প্ৰিভেলেণ্ট হৈ আছে আৰু আমি আপোনালোকৰ এই পৰিৱেশতে কেইদিনমান শ্বুটিং কৰিম মেইন কথাটো হ'ল আপোনালোকৰ সহযোগিতা সেইটো হ'লেহে আমি আগবাঢ়িব পাৰিম নহ'লে আমি নোৱাৰোঁ তেখেতসকলৰ কথা পতাৰ সময়ত আমি তাৰমানে ভাবিছিলোঁ যে আমি কেনেকুৱা ৰেছপঞ্চ পাম তাৰ মাজতে আপোনালোকেও যদি অংশগ্ৰহণ কৰিব খুজিছে কৰিব পাৰে
আহিব নাজানো মই সত্ৰ সমাজৰ মানুহ লাহে লাহে আমি তেওঁলোকৰ লগত চিনাকি হ'লোঁ ৰুমে ৰুমে গ'লোঁ আৰু লাহে লাহে তেওঁলোক আমাৰ লগত ফ্ৰী হৈ গ'ল এনে কাহিনীটো আমি শুনিব পাৰোঁ নেকি আপোনালোকে দৈনন্দিন যিবোৰ কাৰুকাৰ্য কৰি থাকে সেইবোৰ কৰি থকা যেন আৰু তাত থকা ৰেচিডেণ্টসকলৰো কোঅপাৰেশ্যনটো বহুত ইম্পৰ্টেণ্ট আছিলে আৰু সেইটো আমি পাইছিলোঁ ইমান উৎসাহ দেখালে যে প্ৰত্যেকটো ষ্টেপতে তেখেতসকলে অংশগ্ৰহণ কৰিলে ৰেচিডেঞ্চিয়েল স্পেচটো সম্পূৰ্ণ তেখেতসকলে উলিয়াই দিছে যিকোনো প্ৰাইভেট স্পেচ হওক সেইবিলাক আমি গৈ চাইছোঁ তিনি চাৰিদিন আমি লোকেশ্যনবোৰ এনেকুৱা বিচাৰিছিলোঁ যাতে অল্ড এজ হোমৰ এক্টিভিটিজবোৰ চিনচিয়াৰলি দেখাব পাৰোঁ তাৰপিছত আমি স্ক্ৰিপ্টখনক ফ্ৰিজ কৰি দিছোঁ দ্য মষ্ট ইম্পৰ্টেণ্ট পইণ্ট ইজ দ্যাট আমাৰ টীমটো খুবেই সৰু সেই টীমটোত এক্টৰছ আৰ অলছো প্লেয়িং দ্য ৰোল অফ দ্য এচিষ্টেণ্টচ অভিনয় কৰিছোঁ লগতে দাদাক এচিষ্টো কৰিছোঁ আৰু লগতে গোটেই প্ৰডাকশ্যনটো চাব লগা আছিলে কেৱল ময়ে নহয় আমাৰ গোটেইকেইজন মেম্বাৰে চাইছিলোঁ দে আৰ হোল্ডিং দ্য লাইটছ বেটাৰী লাইট লৈছোঁ লগতে আমি খোৱা বোৱা আমি নিজে বনাই পেলাই আমি তাতে লৈ গৈছিলোঁ আমাৰ টীমটো সৰু আছিল যদিও আমাৰ সকলোৰে আণ্ডাৰষ্টেণ্ডিংটো বহুত ভাল আছিলে সকলোৰে তালমিল মিলিছিলে আমাৰ ফিল্মখনৰ ষ্টৰিটো পিকচাৰাইজেশ্যন কৰা হৈছিল 1999 পৰা 2001লৈকে প্ৰত্যেকটা চিনত কি বস্তু থাকিব সেইবিলাক কণ্টিনিউটিবিলাক থাকে গতিকে আমি বহুত সাৱধান হ'ব লগা হৈছিলে দিনৰ পোহৰ ৰাতিৰ পোহৰটো চাব লগা হয় নাৰ্ছে লৈ যোৱা ঔষধৰ প্লেটখনত কি কি ঔষধ আছিলে চাই চাই ষ্ট্ৰে মিলাইছে তাত চিৰিজটো কেনেকুৱা ষ্টাইল আছিলে গতিকে সেইটো কণ্টিনিউটি আছে আমি চিনবোৰ একেলগে কেতিয়াও চিৰিয়েলি কৰিব পৰা নাছিলোঁ কাৰণ আমাৰ লোকেশ্যনবিলাক এভেইলেবল নাছিলে লগতে এক্টৰবিলাকো নাছিলে ৰিয়েল লাইফ ডাইলগছ ভাৰ্চেছ ৰিয়েল লাইফ ৰিয়েল লাইফত আমি প্লান নকৰোঁ কিন্তু ৰিয়েল লাইফত সেইটো প্লান কৰাৰ কাৰণে সেইটো নকলি হোৱাৰ এটা ৰিস্ক থাকে লগতে আমি এটা কথাত বিশেষ গুৰুত্ব দিছিলোঁ যে ডাইলগছবিলাক যাতে কথিত ভাষা হয় যিটো আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰোঁ অল্ড এজ হোমৰ ষ্টাফ কেয়াৰটেকাৰজন আছে নাৰ্ছ আছে মই চুটিছবিখনত বৃদ্ধাশ্ৰমৰ হেড এটেণ্ডেণ্ট নবীনৰ কেৰেক্টাৰটো কৰিছিলোঁ তেওঁলোকে অবজাৰ্ভ কৰি আছে গোটেই ঘটনাবোৰ আনফল্ড হোৱা তেওঁলোক দেখিছে কিন্তু তেওঁলোক অসহায় আমি এক্টৰ হিচাপে প্লে কৰা ৰোলবোৰ দাদাই আমাৰ দৌৰণত দাই নন গ্লেমাৰাছ বিচাৰিছিলে বাৰে বাৰে কৈ আছিলে যে তোমালোকে নেচাৰেল এক্টিং দিয়া ইয়াত কোনো ধৰণৰ মেকআপ নোলোৱা কৰি এক্টিং কৰিছিলে আমাৰ ফিল্মখনত আছে আমাৰ ভেটাৰেন এক্টৰ প্ৰতিভা বাইদেউ আপোনালোকে দেখা পাইছে ৰং চেনেলত ৰেকনি চেনেলত খুব এটা ইম'চনেল পাৱাৰফুল পাৰফৰ্মেঞ্চ দিছে আমাৰ কাহিনীটো মুখ্য অভিনয় কৰা প্ৰতিভা বাইদেউৰ কথা মই যে আৰু কেতিয়াও নাপাহৰিম ইমান ষ্টেমিনা আছে বাইদেউৰ আৰু কনচেনট্ৰেশ্যন ফ'কাছটো তেওঁ এনি টাইম ৰাখিছে মোৰ আটাইতকৈ ফেভাৰেট এক্ট্ৰেছ হয় প্ৰতিভা চৌধুৰী তাত কেনেকুৱা এটা পৰিস্থিতি কেনেকুৱা এটা মনৰ অৱস্থা থাকে সেইবোৰ মই বুজাইছিলোঁ আৰু তেওঁ সেইটো খুব চিৰিয়াছলি লৈছিলে খুব চিনচিয়াৰলি সেইটো পাৰফৰ্ম কৰিছে হঠাৎ কেৰেক্টাৰত ইনভল্ভ হৈ তাত ইম'চন ঢালি কান্দি কাটি মানে আৰু অৱস্থা নাই তেনেকুৱা আকৌ আহি আমাৰ লগত আকৌ হাঁহি ধেমালি কৰি থাকে একদম কেৰেক্টাৰৰ ভিতৰত সোমাই গৈছিলে তেওঁ মানে সেইটো সময়ত প্ৰতিভা বাইদেউ হৈ থকা নাই চ' সেইটো মোৰ খুব ভাল লাগিলে মই কেৱল কেমেৰাৰ সন্মুখত এক্টিং কৰিছিলোঁ সেইটো এটা মোৰ পাৰ্ট আছিলে কিন্তু যেতিয়া মই কেমেৰাৰ পিছফালে যেতিয়া মই লাইট ধৰিছোঁ দাদাক এচিষ্ট কৰিছোঁ তেতিয়া গম পাইছোঁ যে এটা ষ্টৰি আগবাঢ়িবৰ বাবে বা এটা শ্বুটিং প্ৰচেছত কেনেকুৱা ধৰণৰ মানে প্ৰব্লেমবিলাক থাকে আপুনি সেই গাৰুটো দাঙি চাব পাৰে তুলিৰ তলত চাব পাৰে বিচনাৰ তলতো চাব পাৰে চকীখন নধৰাই টেবুলৰ তলত চাব পাৰে আৰু সেই বিচনাখনৰ সিফালে চুকটোত চাব পাৰে জয়শ্ৰী মেইন কেৰেক্টাৰ তেওঁ পগলা টাইপ হৈ গৈছে মেণ্টেল ব্ৰেকডাউন ৰিয়েলিটিটো বাস্তৱটো গ্ৰহণ কৰিব পৰা নাই তেওঁ আশা ধৰি আছে যে ল'ৰাটো ঘূৰি আহিব তেওঁৰ আশাৰ কেন্দ্ৰটো হৈছে ফোনটো বৰমা ফোনটোৱে ঘূৰি মানে লগতে সেইটো অলপ ঢিলা হ'ল কোনজনে কেনেকুৱা ধৰণৰ একশ্যন কৰিব সেইবিলাক দাদাই ভাগ কৰি দিছিলে আমাক সেইখিনি খাই লওকচোন আৰু যেতিয়ালৈ আমাৰ পাৰফেক্ট নহয় দাদাই তেতিয়ালৈ আমাক ৰিটেক লৈ আছিলে স্ক্ৰীণত ইম'চনখিনি পৰ্ট্ৰে কৰিবলৈ ৰোলটো জাষ্টিফাই কৰিবলৈ যিখিনি এটা ইণ্টেনচিটি এটা লাগে সেইটো বাইদেৱে দিছে গতিকে ৰিয়েল লাইফক ৰিয়েল লাইফে কমপ্লিমেণ্ট কৰিছে ফোনো নকৰে মই ফোন কৰিলেও ৰিচিভ নকৰে একেবাৰে মোৰ পৰা কাট অফ হৈ গৈছে মই অকলে অকলে কান্দি থাকোঁ মোৰ ল'ৰাই মোক কিয় নাচায় কিয় মাত নিদিয়ে বাইদেউ মই মাইণ্ড ব্লোৱিং শব্দটো কৈছোঁ
বহুত ভাল লাগিছে যে তেখেতে অ বাইদেউ দিব এনেকৈ দিব আমি কেলে দিব নোৱাৰোঁ আমি তেনেকুৱা এটা ইনস্পিৰেশ্যন এটা পাইছোঁ আমাৰ লিড কেৰেক্টাৰগৰাকীৰ মানসিক অৱস্থাটো লাহে লাহে তললৈ গৈছিল আৰু ইয়াত এটা এক্সট্ৰিম ইম'চনৰ প্ৰয়োজন আছিল আৰু এইটো এটা চাইক'লজিকেল বস্তু আৰু তাক ভিজুৱেলাইজ কৰাটো এটা আমাৰ কাৰণে চেলেঞ্জ আছিল মোৰ সেইটো এটা বহুত দিনৰ পৰা মন আছিলে এটা ডক্টৰ কেৰেক্টাৰ কৰা আমাৰ ঘৰৰ নিচিনা এটা জেগাত গৈ বেলেগ ধৰণৰ পৰিৱেশত এক্টিং কৰা বেলেগ ধৰণৰ কথা আৰু তাৰ যিটো এক্সপিৰিয়েঞ্চ সেইটো মই ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ আমি প্ৰতিটো চিন শ্বুট কৰাৰ আগতে এনচিয়'ৰ কৰি লৈছিলোঁ যাতে ৰেচিডেণ্টসকলৰ একো অসুবিধা নহয় চাওকচোন ডাক্তৰ ইহঁতে মিছা কথা কয় মই জানো মোৰ ল'ৰাই ফোন কৰে ইহঁতে মোক ফোনটো নিদিয়ে কাৰো সাহ নাই তেওঁ গৈ কৈ দিবলৈ যে তেওঁৰ কোনো আশা নাই মানুহগৰাকীয়ে যিদিনা ৰিয়েলিটিটো গম পাব যে পুত্ৰ কেতিয়াও ঘূৰি নাহে তেতিয়া কি হ'ব তেওঁৰ যিটো ল'নলিনেছ এট দ্য চেম টাইম তেওঁৰ মনটো বুজিবলৈ এতিয়া কোনো নাই তেওঁক বেজি দিয়া হৈছে তেওঁক মেডিচিন দিয়া হৈছে জোৰ জবৰদস্তি তেওঁৰ কষ্টখিনি কমোৱাৰ এটা চেষ্টা চলিছে তেওঁ যে এফালে অকলশৰীয়া হৈ গ'ল বাকী সকলোৱে তেওঁৰ মনৰ অৱস্থাটো বুজিব চেষ্টা কৰিছে যদিও বুজা নাই ফোনটো আৰু লিড কেৰেক্টাৰগৰাকী ফাইনেলি ক্লাইমেক্সৰ ফালে তেওঁৰ এটা এনেকুৱা পৰ্যায় আহে যেতিয়া তেওঁ ইমেজিন কৰিব লাগে যেন সঁচাকৈ তেওঁৰ পুত্ৰ আহিছে তাৰপিছত দৰ্জাৰ ফালে চালে আৰু শুনিছনে তহঁতি শুনিছনে নাই শুনিছনে ফোনটো আহিছে আৰু এইফালে চাই থাকিব দৰ্জাৰ ফিলিংছখিনি মোৰ বেছি ইম্পৰ্টেণ্ট তাৰ ইণ্টাৰপ্ৰিটেশ্যনত গতিকে সেইটো ভূতেই হয় নে সঁচাকৈ পুত্ৰ আহিলগৈ ফাইনেলি নে তেওঁৰ আশা এৰি দিলে চ' এই সম্ভাৱনা যিবোৰ আছে তাতোতকৈও বেছি ইম্পৰ্টেণ্ট হৈছে তেওঁৰ চাফাৰিংছখিনি দেখি পেলাই কষ্টখিনি দেখি পেলাই যিটো ইম্পেক্ট পেলাইছে বাকী কেৰেক্টাৰ্ছকেইটাৰ ওপৰত লাগিলে সেইটো ডক্টৰে হওক বাকী ৰেচিডেণ্টসকলে হওক নাৰ্ছ এটেণ্ডেণ্টে হওক সেই ঠিক তেনেদৰে মই খোজোঁ যে কিবা ধৰণৰ এটা ইম্পেক্ট পেলাওক অডিয়েঞ্চৰ ওপৰতো তেওঁলোকেও ভাবিবলৈ বাধ্য হওক তেওঁলোকেও ৰিফ্লেক্ট কৰি ভাবক যে আমি কি দিশত গৈ আছোঁ আমি ফিউচাৰত যেন এনেকুৱা নকৰোঁ আমাৰ মা দেউতা যেন এনেকুৱা ভুগিবলগীয়া নহয় তাৰ কাৰণে আমি কি ষ্টেপছ ল'ব পাৰোঁ অল্ড এজমৰ যিটো কনচেপ্ট যোনটো অল্ড এজম হ'ব লাগে নে নালাগে সেইটো আপোনালোকে বিচাৰ কৰক যি দুগৰাকী পিতৃ মাতৃয়ে সকলোকে তুলিলে ডাঙৰ দীঘল কৰিছে বা তেওঁলোকৰ বহুতো কষ্ট তেওঁলোকৰ বহুত ত্যাগ স্বীকাৰ কৰি তেওঁলোকক ডাঙৰ কৰিছে ডাঙৰ মানুহ বনাইছে বাৰ্থডে পঠাইছে তেওঁলোকে একো নিবিচাৰে তেওঁলোকে যে অকণ মৰম বিচাৰে সেই মৰমকণ দিয়াটো তেওঁলোকৰ দায়িত্ব মই সকলোকে অনুৰোধ জনাম তেওঁলোকে যাতে নিজৰ কালচাৰটো পাহৰি নগৈ যে ৱেষ্টাৰ্ণ কালচাৰটো তেওঁলোকে একচেপ্ট কৰক কোনো কথা নাই কিন্তু যাতে নিজৰটো যাতে পাহৰি নাযায় ট্ৰেডিশ্যনেল ভেলুটো পাহৰি নাযায় আৰু এই ছবিখনে মই আশা কৰিছোঁ অকণমান হ'লেও সকলোৰে মনত প্ৰভাৱ পেলাব মই অন্তৰত সাংঘাতিক আঘাত পাইছোঁ বৃদ্ধ হ'লে মানুহবিলাকক কিয় ইমান অৱহেলা কৰে মই আগতে ফোনটো তুলিম আৰু এটা কথা লক্ষ্য কৰিছিলোঁ যেনিবা স্ক্ৰীনিং হৈ আছিলে বয়োজ্যেষ্ঠসকলে অতি মাইণ্ডলি ছবিখন উপভোগ কৰিছিলে কাৰণ তেওঁলোকৰ লাইফৰ লগত এই ষ্টৰিটো ৰিলেট কৰিছে আৰু সেইকাৰণে তেওঁলোক বহুত ইম'চনেল হৈ গৈছিলে আমি তেওঁলোকক বুজাব লগা হৈছিল আমাৰ বাবে তেওঁলোকে যে এপ্ৰিচিয়েট কৰিলে ইমান একদম চব ইম'চনেল হৈ গৈছে চাই পেলাই সেইটো আমাৰ কাৰণে আটাইতকৈ ডাঙৰ পুৰস্কাৰ মোৰ এই চিনেমাখন মই পঢ়ি চাই পেলাই ঘটনাটো দেখি মোক হুকে হুন্দে মাৰি ধৰিছে গোটেই ঘটনাটো মোৰেই নিচিনা বৃদ্ধ সমাজক কেন্দ্ৰ কৰি পিকচাৰ বনাইছে মই বহুত সুখী হৈছোঁ আৰু মই ইয়াতে দুই এটা মুহূৰ্তত মই নিজেই ওলাইছোঁ ওলাই মই মোৰ মনৰ ভাৱ প্ৰকাশ কৰি মই পাৰ্টো কৰিছোঁ গতিকে মই ভাবিছোঁ আন আন ঠাইৰ মানুহেও বুজক নাই যিটো আপুনি এতিয়া ইয়াত আপুনি দেখুৱালে সেইটো আমি ভৰি আহিছে সেইটো ভাল আগতেতো মই এইবিলাক কৰাই নাছিলোঁ এতিয়া ফাৰ্ষ্ট তোমালোকৰ এইখনতে মই যি অলপ এক্টিং কৰি দেখুৱা নোৱাৰোঁ এইটো ভগৱানে দিয়া বুলিয়ে ক'ম আৰু মইতো নিজে ক'তো শিকোৱা নাই শিকা নাই আৰু ক'তো এইবিলাক মই কৰাও নাই আপোনাৰ চিনেমা চাই মোৰ ভাল লাগিছে
আৰু দেখিকে মিউজিক চাইটো মই সেইকাৰণে মোৰ আলা উইকনেছ কাৰণ মই চাইছোঁ মই মিউজিকটো শুনিছোঁ ভাল লাগিছে আৰু মোৰ তেনেকুৱা ধৰণৰ আপোনালোকে বনালে কেতিয়াবা আমাৰ ঘৰলৈ আহিও যদি তেনেকৈ মানে সুযোগ সুযোগ পাওঁ তেতিয়া ভাল লাগিব খুব কেতিয়া কৰিছিলে লাষ্ট অভিনয় যেতিয়া আপোনাৰ চিনেমাখন বেকগ্ৰাউণ্ড মিউজিক দিছে আপুনি ধুনীয়াকৈ শুনি আছোঁ এতিয়া সেইবোৰ মিউজিকবোৰ শুনিলে তেতিয়া মোৰ মন যায় মানে এনেকুৱা ধৰণৰ মিউজিক কিছুমান ক্ৰিয়েট কৰি আপোনালোকে যেনেকৈ যেন চিৰিয়েল বনাইছে তেনেকৈ ধৰণৰ মানে দিব পাৰিলে ভাল লাগে ইয়াত থাকিলে সেইটো মই পৰিৱেশটো পাইছোঁ মুখখন গলো তুমি নিজে কান্দি দিবা এতিয়া।